cyber crime or ondhokar golit BJP neta. Drugs ahokto zubokor abdhori ulaise oporadhor bisphorok totthyo. Kone poluai pothale IS bikhoyar putro tosdikura. IPS bikhoyar potni obihone tolontor autaloi. Guwahatir pra niyontrito cyber oporadhor ek bikhal network unmoshon howar pasotei poholoi ahise oporad jogotor etar pasot aneta bisphorok totthyo. IS bikhoyar putror pra arambho kori IPS bikhoyar potniloi bohu gonnyomanno byaktir nam hangul khai porise ek bikhal antarashtriya oporad networkor hoite. Cyber oporadhor ek gang dhora porar hatot ase onno ek kahini. Rajyor egoraki protisthito thikadaror putroi niyomiyakoi drugs sewon koribolei arambho kore. Hazar hazar koti ঠিকাত ব্যস্ত ঠিকাদার গৰাকী পুত্ৰই ড্ৰাগ সেৱন কৰাৰ কথা জানিব পৰাৰ পাছতে পৰিয়ালত আৰম্ভ হয় গভীৰ দুচিন্তা এদিন ঠিকাদার পিতৃয়ে গুৱাহাটীৰ এটা বিশেষ স্থানত ড্ৰাগ সেৱন কৰি থকা অৱস্থাতে পুত্ৰক হাতেলুতে ধৰা পেলায় তাৰ পাছতে অভিভাৱকৰ জেৰাব যুৱকজনে স্বীকাৰ কৰে যে ডেভিড ডে নামৰ এজন যুৱকে তেওঁ প্ৰয়োজনীয় ড্ৰাগছৰ যোগান ধৰে তাৰ পাছতে ঠিকাদার গৰাকী সংবাদ মাধ্যমৰ জৰিয়তে বিষয়টো অৱগত কৰে মহানগৰ আৰক্ষী মহানগৰ আৰক্ষীয়ে বিষয়টো গুৰুত্ব সহকাৰে লৈ ড্ৰাগছ সৰবৰাহৰ লগত জড়িত করিমগঞ্জৰ ডেভিড ডে, লুধিয়ানাৰ ৰাজন সিদানা আৰু দিল্লীৰ দিব্যম অৰুড়া নামৰ তিনিজন যুৱকক গ্ৰেপ্তাৰ কৰে তাৰ পাছতেই পোহৰলৈ আহে সাইবাৰ অপৰাধৰ এক বিশাল নেটৱৰ্কৰ তথ্য ডেভিড ডে কেৱল ড্ৰাগছ সৰবৰাহে নহয় ভুৱা কল চেণ্টাৰ স্থাপন কৰি দেশ বিদেশৰ বহু লোকক লুণ্ঠন চলাই আহিছে কোটি কোটি টকা সাইবার অপরাধেরে লুণ্ঠন করে ডেভিড ডে আর তেওঁৰ সহযোগীসকলে এই আন্তঃৰাষ্ট্ৰীয় অপরাধৰ ঘাপি উৎখাত হল ঠিকই কিন্তু ঘটনাত পোহৰলৈ আহিল আন কেইবাগৰাকী ব্যক্তিৰ নাম তেনে এজন ব্যক্তি আছিল তসদিগুৰ ৰহমান প্ৰাক্তন আইএস বিষয়াৰ পুত্ৰ তেওঁৱে ডেভিড ডে কল চেণ্টাৰ স্থাপন কৰাত সহযোগ কৰিছিল কিন্তু 26 ছেপ্টেম্বৰৰ নিশা গুৱাহাটীৰ গান্ধী বস্তিত তসদিগুৰৰ বাসগৃহত আৰক্ষী অভিযান চলোৱাৰ পূৰ্বেই তসদিগুৰে পলায়ন কৰে কিন্তু তসদিগুৰক কোনে আগতীয়াকৈ খবৰ দি পলুৱাই পঠিয়ালে আৰক্ষী সূত্ৰৰ খবৰ অনুসৰি তসদিগুৰৰ পলায়নত সহযোগ কৰিছিল শাসকীয় দলটোৰ এগৰাকী যুৱ নেতাই পূৰ্বতেও চিণ্ডিকেট বিভিন্ন অসামাজিক কামত জড়িতৰ অভিযোগ থকা এইগৰাকী যুৱ বিজেপি নেতাৰ চাইবাৰ অপৰাধীৰ গেঙৰ লগতো সুসম্পৰ্ক থকাৰ তথ্য আৰক্ষীয়ে লাভ কৰিছে কিন্তু কি অদৃশ্য শক্তিৰ বলত এতিয়াও বিজেপি নেতাগৰাকী আৰক্ষীৰ তদন্তৰ আওতালৈ অহা নাই সেয়াও হৈ পৰিছে ৰহস্যৰ বিষয় ইফালে ডেভিড ডে বাহিনীক সুৰক্ষা দিয়াৰ বিনিময়ত প্ৰটেকশ্যন মানি লোৱাৰ অভিযোগ উত্থাপন হৈছে এগৰাকী IPS বিষয়াৰ পত্নীৰ বিৰুদ্ধে আৰক্ষী তদন্তত এগৰাকী IPS বিষয়াৰ পত্নী আৰু ডেভিড ডেৰ মাজৰ কথোপকথনৰ বিস্ফোৰক তথ্যও ফাদিল হৈছে কিন্তু এতিয়াও IPS বিষয়াৰ পত্নীক তদন্তৰ আওতালৈ অনা নাই মহানগৰ আৰক্ষীয়ে প্ৰশ্ন হৈছে কেঁচু খান্দোতে হাপোলোৱাৰ ভয়ত তদন্ত আধাতেই সামৰিব নেকি মহানগৰ আৰক্ষীয়ে তদন্তৰ আওতালৈ আহিবনে IPS বিষয়াৰ পত্নী আৰু যুৱ বিজেপি নেতা নে পূৰ্বৰ দৰেই ৰাজনৈতিক প্ৰভাৱ খটুৱাই আকৌ এবাৰ বাচি যাব বিজেপিৰ এইগৰাকী বহু বিতৰ্কিত নেতা নিউজ এক্স ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট